গতি ঘণ্টাত 135 কিলোমিটাৰ। পশ্চিমবংগ বাংলাদেশৰ উপকূলত খুন্দা সামুদ্ৰিক ঘূৰ্ণী ৰিমালৰ যোৱা কেইবাদিন ধৰি বংগ উপসাগৰত গভীৰ নিম্নচাপৰ ফলত সৃষ্টি হোৱা সামুদ্ৰিক ঘূৰ্ণী ৰিমালে অৱশেষত দেওবাৰে নিশা প্ৰবল গতিৰে আহি খুন্দা মাৰিলে ভূভাগত। বতৰ বিজ্ঞান বিভাগে দিয়া পূৰ্ব জাননী অনুসৰিয়েই দেওবাৰে নিশা প্ৰায় 9 বজাত পশ্চিমবংগৰ সাগৰদ্বীপ আৰু বাংলাদেশৰ খেপুপাৰাৰ উপকূল অঞ্চলত আহি খুন্দা মাৰে ঘূৰ্ণী ৰিমালে। ঘণ্টাত 135 কিলোমিটাৰ গতিৰে আহি ভূভাগত সামুদ্ৰিক ঘূৰ্ণীজাকে খুন্দা মৰাত স্বাভাৱিকতে সৃষ্টি হয় ভয়ংকৰ পৰিস্থিতিৰ। তাতেই নিশাৰ অন্ধকাৰে অধিক ভয়াৱহ কৰি তোলে পৰিস্থিতি। প্ৰবল গতিৰ বতাহ আৰু প্ৰবল বৰষুণে সৃষ্টি কৰে আতংক। পশ্চিমবংগত ঘূৰ্ণীজাকৰ প্ৰভাৱত হোৱা প্ৰবল বৰষুণে উপকূলীয় অঞ্চলবোৰৰ লগতে কলকাতা মহানগৰীৰো ব্যাপক অঞ্চল কৰি তোলে জলমগ্ন। বতাহত উভালি পৰে বুজন সংখ্যক গছ। ৰাজ্যখনৰ উপকূলীয় দক্ষিণ আৰু উত্তৰ 24 পৰগনা জিলা, পূব মেদিনীপুৰ জিলাত পোনপটীয়াকৈ প্ৰভাৱ পৰিছে ঘূৰ্ণীজাকৰ। সেয়ে বতৰ বিজ্ঞান বিভাগৰ পূৰ্বজাননী লাভ কৰাৰ পিছতেই স্থানীয় প্ৰশাসনে জিলাকেইখনৰ পৰা লক্ষাধিক লোকক দেওবাৰে দিনৰ ভিতৰতে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰে। তদুপৰি ভাৰতীয় উপকূলৰক্ষী বাহিনীয়েও হেলিকপ্টাৰযোগে যিকোনো লোকক মাছমৰীয়া নাও বা ট্ৰলাৰ আদি লৈ সাগৰলৈ নাযাবলৈ সতৰ্ক কৰি দিছে। ঘূৰ্ণীজাকৰ বাবে দক্ষিণবংগ আৰু কলকাতাত ৰেল, বিমান আৰু স্থলপথৰ যাতায়াতত পৰে ব্যাপক প্ৰভাৱ। পূব দক্ষিণ পূব ৰেলৱে কলকাতালৈ বাতিল কৰে বহু ৰেল। বাতিল কৰা হয় কলকাতা আৰু সুন্দৰবনৰ ফেৰী সেৱা। আনহাতে দেওবাৰে দুপৰীয়াৰ পৰাই কলকাতা বিমানবন্দৰত বাতিল কৰা হয় 354টা ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় উৰণ বা ফ্লাইট। দেওবাৰে বিয়লিৰ পৰা 12 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হয় কলকাতাৰ শ্যামাপ্ৰসাদ মুখাৰ্জী নৌ বন্দৰ। ঘূৰ্ণী ৰিমালৰ প্ৰভাৱত পশ্চিমবংগত হ'ব পৰা ক্ষয়ক্ষতি সন্দৰ্ভত ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও অনুষ্ঠিত কৰিছে পৰ্যবেক্ষণ বৈঠক। ৰাজ্য চৰকাৰৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে কেন্দ্ৰীয় চৰকাৰে। ইফালে পশ্চিমবংগৰ দৰেই বাংলাদেশৰ উপকূলতো ব্যাপক প্ৰভাৱ পেলাইছে ঘূৰ্ণী ৰিমালে। বাংলাদেশতো ঘূৰ্ণীজাকৰ পূৰ্ব জাননী লাভ কৰাৰ সময়তে কমেও 8 লাখ লোকক উপকূল এলেকাৰ পৰা সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হয়। ভাৰতৰ পশ্চিমবংগতকৈ বাংলাদেশৰ অধিক অঞ্চলত প্ৰভাৱ পৰিছে ঘূৰ্ণীজাকৰ। ইতিমধ্যে প্ৰবল বতাহে যথেষ্ট ক্ষতি কৰাৰ লগতে বৰষুণে জলমগ্ন কৰি পেলাইছে বহু অঞ্চল। ঘূৰ্ণীৰ বাবে সতৰ্কতা অৱলম্বন কৰা স্বত্তেও বাংলাদেশত ঘূৰ্ণীজাকৰ কবলত পৰি 5 জন লোক নিহত হৈছে। আনহাতে সন্ধানহীন হৈ আছে 2 জন লোক। বংগ উপসাগৰৰ পৰা অহা ঘূৰ্ণী ৰিমালৰ প্ৰভাৱ অসম তথা উত্তৰ পূবৰ ৰাজ্যকেইখনতো পৰিছে। দেওবাৰে নিশা 9 বজাত পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলত ঘূৰ্ণীজাকে খুন্দা মৰাৰ 2 ঘণ্টামান পিছৰ পৰা অসমকে ধৰি উত্তৰ পূবত বতৰ ডাৱৰীয়া হৈ পৰে। পাতলীয়াৰ পৰা মজলীয়া ধৰণৰ বৰষুণ হ'বলৈ লয়, ফলত যোৱা কেইবাদিন ধৰি চলি অহা গ্ৰীষ্ম প্ৰৱাহৰ পৰা সকাহ পায় ৰাজ্যকেইখনৰ বাসিন্দা তথা জীৱকুলে। ঢাকাৰ পৰা মাছুম বিল্লাহৰ সহযোগত নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম।